ওম নমঃ শিৱায় নমস্কাৰ বন্ধুসকল পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ স্বাগতম জনাইছোঁ মীন ৰাশিৰ জাতক-জাতিকাসকলৰ 2026 চনৰ আগষ্ট মাহটো কিদৰে পাৰ হ'ব কেনে ধৰণৰ প্ৰতিফলন দেখিব আগষ্ট মাহৰ ৰাশিফল অনুসৰি এই মাহটোত কেনে ধৰণৰ সতৰ্কতা অৱলম্বন কৰিব সকলোখিনি তথ্য জানিব পাৰিব এই ৰাশিফল ভিডিঅ'টো হৈছে সম্পূৰ্ণ চন্দ্ৰমা গতি আধাৰিত ৰাশিফল আপোনালোকৰ প্ৰেম জীৱন বৈবাহিক কেৰিয়াৰৰ ক্ষেত্ৰত চাকৰিৰ ক্ষেত্ৰত ব্যৱসায় ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত কেনে ধৰণৰ প্ৰতিফলন দেখিব প্ৰেম জীৱনত কেনে ধৰণৰ ইতিবাচক আৰু কেনে ধৰণৰ সতৰ্কতা অৱলম্বন কৰিব সকলোখিনি তথ্য জানিব পাৰিব আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ মহাদেৱৰ কৃপাত হনুমানজী কৃপাত মা লক্ষ্মী কৃপাত আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আৰু সকলোৰে আগষ্ট মাহটো শুভ হোৱা কামনা কৰি গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ কিছু প্ৰতিকাৰো আপোনালোকে বা উপায়ো আপোনালোকে এই মাহত এই ভিডিঅ'টোত আপোনালোকে লাভ কৰিব বুলি কৈছে যে আগষ্ট মাহ বিশেষকৈ মীন ৰাশিৰ জাতক-জাতিকাসকলৰ বাবে 1 আগষ্টৰ পৰা 31 আগষ্টৰ এই সময়খিনিত কেনে ধৰণৰ প্ৰতিফলন দেখিব ৰাশিৰ অধিপতি হৈছে বৃহস্পতি তত্ত্ব হৈছে জল শুভ ৰং হ'ব আপোনালোকৰ বাবে এই মাহটো বিশেষভাৱে হালধীয়া ৰংটো আৰু আছে ৰং বিশেষভাৱে হালধীয়া ৰংটো শুভ হ'ব মীন ৰাশিৰ জাতক-জাতিকাসকলৰ বাবে আবেগ ইমোশ্যন এই মাহত আপোনাৰ কৈছে যে এই মাহত আপোনালোকৰ আবেগ বহুত গভীৰ হ'ব আনৰ কষ্ট সহজে বুজি পাব বুলি কৈছে আনৰ মেহনত আপোনালোকে আনৰ কষ্টবোৰ বুজি পাব সহজে আৰু সহায় কৰিবলৈ মন যাব দুখীয়া মানুহক বা কোনো মানুহ যদি বিপদত পৰি থাকে সমস্যাত পৰি থাকে তেনে মানুহক আপোনালোকে সহায় কৰিবলৈ বিশেষকৈ ইচ্ছুক হ'ব বা আগবাঢ়ি যাব বুলি কৈছে আৰু মন যাব বিশেষকৈ ধ্যান পূজাৰ পৰা মনৰ শান্তি আহিব যেতিয়া ধ্যান ধাৰণা কৰিব ভগৱানৰ প্ৰতি আস্থা ভক্তি ৰাখিব জ্যেষ্ঠ লোকৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব তেতিয়া আপোনালোকৰ কি হ'ব মনৰ যি শান্তি সেইখিনি বাঢ়িব মনৰ মানসিক যি শান্তি সেইটো বহুত ডাঙৰ শক্তি বহুত ডাঙৰ শান্তি বুলি কৈছে যেতিয়া মনটো শান্ত হৈ থাকিব যেতিয়া আপোনালোকৰ নিগেটিভ ভাৱবোৰ নাথাকিব তেতিয়া আপোনালোকে কামখিনি কৰিব পাৰিব ইজিলি আপোনালোকে সাকসেস হ'ব বা সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব গতিকে নিজৰ মনটো শান্ত কৰি ৰাখাটো প্ৰয়োজন আছে ব্যৱসায় বিজনেছ ব্যৱসায়ত নতুন সুযোগ আহিব বুলি কৈছে ভাল অপৰচুনিটি ব্যৱসায় ক্ষেত্ৰত আহিব মীন ৰাশিৰ জাতক-জাতিকাসকলৰ 15 বিশেষকৈ তাৰিখৰ পিছত বিদেশী কাম অনলাইন বিজনেছ আৰু অংশীদাৰিত্ব সম্পৰ্কীয় কামত লাভ হ'ব বুলি কৈছে পুৰণা গ্ৰাহকৰ পৰা ভাল অৰ্ডাৰ পাব পাৰে বুলি কৈছে এই মাহত পুৰণা যিখিনি গ্ৰাহক আছে কাষ্টমাৰ আছে তেওঁলোকৰ পৰা ভাল সহায় বা সাপোৰ্ট পাব বুলি কৈছে কেৰিয়াৰৰ ক্ষেত্ৰত কেৰিয়াৰত উন্নতি সুযোগ আছে বুলি কৈছে শিক্ষক ডাক্তৰ জ্যোতিষ লিখক ধৰ্মগুৰুৰ বাবে শুভ জ্যেষ্ঠ লোকৰ সহায়ত আপোনালোকৰ কামত প্ৰমোচন আছে বুলি কৈছে 21 তাৰিখৰ পিছত নতুন চাকৰি প্ৰস্তাৱ আহিব পাৰে কিছু লোকৰ ভাল এটা প্ৰতিফলন দেখিব ধনৰ ক্ষেত্ৰত এই মাহত বিশেষকৈ প্ৰথম ভাগত অলপ খৰচ বেছি হ'ব প্ৰথম সপ্তাহটোত দান ভ্ৰমণ ঘৰখনৰ কামত 20 তাৰিখৰ পিছত আয় আপোনালোকৰ বাঢ়িব বুলি কৈছে পুৰণা ঋণ ঘূৰাই পাব ৰিস্কি বিনিয়োগ নকৰিব শনি উপায় কৰক বুলি কৈছে শনিদেৱৰ আপোনালোকে পূজা কৰক শনিবাৰে শনিৰ লগত জড়িত যিখিনি বস্তু আছে আপোনালোকে দান কৰক ভাল হ'ব বুলি কৈছে এতিয়া হৈছো শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই মাহটো বহুত বেছি শুভ মাহ হ'বলৈ গৈছে প্ৰতিযোগিতামূলক পৰীক্ষাত সফলতাৰ যোগ আছে সফলতা পাব উচ্চ শিক্ষাৰ গৱেষণাৰ বাবে সময় অনুকূল মনোযোগ বাঢ়িব ছাত্ৰ ছাত্ৰীসকলৰ কিন্তু বেয়া লক্ষণৰ পৰা আঁতৰি থাকিব লাগিব বেয়া লক্ষণে কিন্তু আপোনালোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত নিগেটিভ ইম্পেক্ট বা প্ৰভাৱ পেলাব পাৰে গতিকে বেয়া লক্ষণৰ পৰা যিমান পাৰে আঁতৰি থাকক আৰু জ্যেষ্ঠ লোকৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰিব ভাল হ'ব বুলি কৈছে পৰিয়ালৰ ক্ষেত্ৰত ফেমিলি আপোনালোকৰ পৰিয়ালত শান্তি থাকিব পিতৃ মাতৃৰ স্বাস্থ্যৰ যত্ন ল'বলৈ কৈছে এই মাহত ঘৰখনত ধৰ্মীয় কাম বা পূজা হ'ব পাৰে ভাই ভনীৰ পৰা সহায় পাব আৰু মহাদেৱক পূজা কৰক পৰিয়ালৰ মানুহখিনি এই মাহত ভাল প্ৰতিফলন দেখিব গ্ৰহৰ যি অৱস্থান বৃহস্পতি চতুৰ্থ ভাৱত ঘৰ সম্পত্তিত লাভ সূৰ্য ষষ্ঠ ভাৱত চাকৰিৰ সুযোগ শনি বিশেষকৈ 7.5 চলি আছে গতিকে আপোনালোকে এই মাহত ধৈৰ্য ৰাখিব লাগিব ৰাহুৰ দ্বাদশত খৰচত অলপ সাৱধান হ'ব লাগিব এই আগষ্ট মাহটোত মীন ৰাশিৰ জাতক-জাতিকাসকলে স্বাস্থ্যৰ ক্ষেত্ৰত হেল্থৰ ক্ষেত্ৰত যদি আপোনালোকৰ সমস্যা হৈছে ভৰিৰ বিষ ৰোগ প্ৰতিৰোধ ক্ষমতা কিন্তু ভাল কৰি ৰাখিব লাগিব মানসিক স্বাস্থ্যৰ যত্ন ল'ব লাগিব চৰ্দি কাহ পেটৰ সমস্যা হ'ব পাৰে সাত্বিক আহাৰ যোগ ধ্যান আপোনালোকে কৰিব লাগিব পৰ্যাপ্ত টোপনিৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু পানী কিন্তু আপোনালোকে কাষত যাওঁতে বা পানী কাষলৈ যাওঁতে বহুত বেছি সাৱধান হ'ব লাগিব প্ৰেম বা লভ প্ৰেমত আৱেগিক সংযোগ গভীৰ হ'ব বুলি কৈছে ইজনে সিজনৰ অনুভৱক বুজি পাব সংগীৰ লগত তীৰ্থ বা ঘূৰিবলৈ যোৱাৰ পৰিকল্পনা থাকিব অবিবাহিতসকলৰ বাবে বিয়াৰ কথা আগবাঢ়িব পাৰে কিন্তু প্ৰেম বা বৈবাহিক জীৱনতে হওক এই মাহত কিন্তু সন্দেহ বেছি নকৰিব সন্দেহে কিন্তু আপোনালোকৰ মাজত বিভেদ আনিব পাৰে তৰ্কৰ পেচাল সৃষ্টি কৰাব পাৰে গতিকে মনত ৰাখিব লাগিব বুলি কৈছে মীন ৰাশিৰ জাতক-জাতিকাসকলে যাত্ৰাৰ ক্ষেত্ৰত জাৰ্নি যদি কৰিব ধৰ্মীয় যাত্ৰাৰ যোগ আছে নদী সমুদ্ৰ কাষলৈ ভ্ৰমণৰ যোগ চাকৰিৰ কামতো
সৰু যাত্ৰা আছে, যাত্ৰাত লাভ হ'ব বুলি কৈছে এই মাহত। কিন্তু যাত্ৰা কৰোঁতে যিখিনি লাগতিয়াল বস্তু সেইখিনি আপোনালোকে লগত লৈ যাব বুলি কৈছে। এতিয়া আহিছোঁ কৰ্ম। সেৱা আৰু দানৰ কাম কৰক এই মাহত। অভাৱিক মানুহক খাদ্য অনুসাৰে আপোনালোকে খাদ্য কাপোৰ দান কৰিলে কৰ্মৰ ফল পাব। গৰু আৰু গুৰুক আপোনালোকে সন্মান কৰক। পোহনীয়া গৰু বা জীৱ জন্তু যিখিনি আছে তেওঁলোকক সন্মান কৰিব। তেওঁলোকক বিশেষকৈ কেতিয়াও হানি বিঘিনি আপোনালোকে কৰাৰ চেষ্টা নকৰিব আৰু জ্যেষ্ঠ লোকৰ বা গুৰুজনাৰ প্ৰতি সন্মান কৰক বুলি কৈছে। ভাগ্য লাভ, বিশেষকৈ 12 তাৰিখৰ পিছত ভাগ্যৰ সহায় বেছি পাব বুলি কৈছে। বৃহস্পতিৰ কৃপাত বন্ধ কামবোৰ আপোনালোকৰ হ'ব বুলি কৈছে। যিখিনি কাম ৰৈ আছিল সেই কামখিনি গতি লাভ কৰিব। বৃহস্পতিবাৰে শুভ কামবোৰ আৰম্ভ কৰিব পাৰে, ভাল হ'ব বুলি কৈছে এই মাহত। বিবাহৰ ক্ষেত্ৰত, মেৰিজ লাইফৰ ক্ষেত্ৰত বিবাহিত লোকসকলৰ বাবে এই মাহটো ভাল। সংগীৰ লগত বুজাবুজি বাঢ়িব বুলি কৈছে। 25 তাৰিখৰ পিছত বিশেষকৈ বৈবাহিক জীৱনত কিবা এটা তৰ্ক পেচাল হ'ব পাৰে। ৰাখি বন্ধনত পৰিয়ালত বিশেষকৈ একতা বাঢ়িব বুলি কৈছে এই মাহত। নতুন সুযোগ, নিউ অপৰচুনিটি, নতুন কাম আৰম্ভ কৰাৰ বাবে 10 পৰা 18 তাৰিখৰ আগষ্ট মাহৰ এই সময়খিনিত শুভ সময় বুলি কৈছে। অশুভ সময় বেড টাইম 8 পৰা 11 আগষ্ট আৰু 26 পৰা 28 আগষ্টত ডাঙৰ সিদ্ধান্ত তৎক্ষণাত নল'ব বুলি কৈছে এই আগষ্ট মাহত, মনত ৰাখিব। পূজা, বিশেষকৈ শাওণ মাহ, যিহেতু শাওণ মাহত শিৱ উপাসনা কৰক বুলি কৈছে এই মাহত। সোমবাৰে বট আপোনালোকে ৰাখিব পাৰে। বৃহস্পতিবাৰে বিষ্ণু পূজা আৰু পীতাম্বৰ অৰ্পণ কৰক বুলি কৈছে, ভাল হ'ব। প্ৰশ্ন, মই কি কৰিম? এই প্ৰশ্নৰ উত্তৰ ধ্যান আৰু প্ৰাৰ্থনাৰ জৰিয়তে পাব বুলি কৈছে। গতিকে কি কৰিব সেইখিনি নিজৰ অন্তৰতে পাব, নিজৰ মনতে পাব। সেইখিনি আপোনালোকে নিজে ভাবিব লাগিব যে মই কি কৰিম, কেনেকৈ আগবাঢ়িম, সেইখিনি নিজৰ মনত ভাবিব লাগিব বুলি কৈছে। সম্পৰ্ক বা ৰিলেশ্যনৰ কথা ক'বলৈ যাওঁতে এই মাহত বন্ধু আৰু জ্যেষ্ঠ লোকৰ পৰা সহায় পাব। সম্পৰ্কত মধুৰতা থাকিব, স্বচ্ছতা ৰাখক বুলি কৈছে বন্ধুৰ ক্ষেত্ৰত বা সম্পৰ্কৰ ক্ষেত্ৰত। শুভ ৰং বা লাকি কালাৰ হৈছে হালধীয়া, কমলা, বগা ৰং আৰু সাগৰীয়া সেউজীয়া ৰং। শুভ সংখ্যা হৈছে, লাকি নম্বৰ হৈছে 3, 9 আৰু 12। উপায় হৈছে ওম নমঃ শিৱায় মন্ত্ৰটো জপ কৰিব। সোমবাৰে মহাদেৱক পূজা কৰক। বৃহস্পতিবাৰে কলগছত পানী দি হালধীয়া আপোনালোকে সূতা বান্ধক বুলি কৈছে। পুখৰাজ ৰত্ন সোণত বিশেষকৈ ধাৰণ কৰক। শনিবাৰে দান আৰু গৰীবৰ সেৱা কৰক বুলি কৈছে। শনিবাৰে দান কৰক আৰু গৰীব মানুহক সেৱা কৰক বুলি কৈছে। শত্ৰু আপোনালোকৰ কাম দেখি হাৰ মানিব বুলি কৈছে, কিন্তু আপুনি বেছি চিন্তা কৰিব নালাগে। নিজৰ কামখিনিৰ ওপৰত ধ্যান দিয়ক, নিজৰ কৰ্মৰ ওপৰত ধ্যান দিয়ক বুলি কৈছে। সতৰ্কতা, আৱেগত বেছি আপোনালোকে খৰচ নকৰিব। গোপন খৰচৰ পৰা সাৱধান হ'ব লাগিব। গোপন শত্ৰুৰ পৰা সাৱধান হ'ব লাগিব। আইনী কাম ভালকৈ পঢ়ক বুলি কৈছে বা আইনী কাম কাজবোৰ ভালকৈ কৰক বুলি কৈছে। অতিৰিক্ত এক্সট্ৰা কিছু আপোনালোকে কথা মনত ৰাখিব। এই মাহত আধ্যাত্মিকতাৰ বাবে শ্ৰেষ্ঠ। গীতা পাঠ, মন্দিৰ যোৱা, সেৱা কৰা, এই ধৰণৰ কামৰ বাবে উত্তম মাহ বুলি কৈছে মীন ৰাশি জাতক জাতিকাসকলৰ বাবে। 2026 আগষ্ট মাহ আপোনালোকৰ বাবে আত্মবৃদ্ধি, সেৱা আৰু আধ্যাত্মিকতাৰ মাহ হ'ব বুলি কৈছে। সামগ্ৰিকভাৱে আগষ্ট মাহটো মীন ৰাশিৰ লোকসকলৰ বাবে 7 পৰা 10 আপোনালোকৰ ভাল বুলি কৈছে। কৰ্ম আৰু আধ্যাত্মিকতাৰ মাজত ভাৰসাম্য ৰাখিলে সকলো কাম আপোনালোকৰ হ'ব বুলি কৈছে। আগষ্ট মাহ 2026 তিনিটা মূল কথা মনত ৰাখিব এই মাহটোত। কেৰিয়াৰৰ ক্ষেত্ৰত পৰিশ্ৰমৰ ফল পাব। জ্যেষ্ঠ লোকৰ আশীৰ্বাদ পাব। ধন টকা পইচাৰ ক্ষেত্ৰত 20 তাৰিখৰ পিছত অৱস্থা ভাল হ'ব, লাহে লাহে সঞ্চয় কৰক। সম্পৰ্কৰ ক্ষেত্ৰত প্ৰেম বিবাহত মধুৰতা ৰাখিব। আৱেগ নিয়ন্ত্ৰণ কৰক বুলি কৈছে। শুভ দিন 3, 7, 12, 18, 24 আৰু 29 আগষ্ট, এই সময়খিনি বা এই তাৰিখকেইটা আপোনালোকৰ বাবে বেষ্ট হ'ব বুলি কৈছে, শুভ হ'ব। শুভ সময় হৈছে পুৱা 6টাৰ পৰা 8টা বজাৰ সময়খিনিত। ইষ্ট দেৱ হৈছে ভগৱান বিষ্ণু আৰু ব্ৰহ্মা। 2024 চনৰ আগষ্ট মাহৰ ৰাশিফল অনুসৰি এই মাহত বিশেষকৈ কৈছে যে ধৈৰ্য বজাই ৰাখিব লাগিব। কেৰিয়াৰৰ বাবে আগষ্ট মাহ শনিৰ বাবে চাৰে ক্ষতি চলিয়ে থাকিব। পৰিশ্ৰম, ধৈৰ্য আৰু আত্মবিশ্বাসেৰে কাম কৰক। বৃহস্পতি চতুৰ্থ ভাৱত থকাৰ বাবে ঘৰুৱা ব্যৱসায়, স্থাবৰ সম্পত্তি আৰু পাৰিবাৰিক উদ্যোগত উন্নতি আছে। সূৰ্য ষষ্ঠ ভাগত থকাত বিশেষকৈ স্বাস্থ্য, সেৱা আৰু দৈনন্দিন কাম কাজৰ লগত জড়িত ক্ষেত্ৰত সুযোগ আহিব। প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত শনি লগ্নত থকাৰ বাবে জীৱন সংগীৰ লগত ধৈৰ্য আৰু বুজাবুজিৰে ব্যৱহাৰ কৰিব লাগিব। শাওণ মাহ সোমবাৰে বট আৰু শিৱ পাৰ্বতী পূজাৰ ফলত দাম্পত্যৰ যি জীৱনটো সুখৰ আৰু শক্তিশালী হ'ব বুলি কৈছে। ৰাশি বন্ধনত পৰিয়ালত প্ৰেম আৰু বিশেষকৈ একতাৰ পৰিৱেশ সৃষ্টি হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ শৰীৰ আৰু মনৰ বিশেষ যত্ন ল'ব লাগিব। ভৰিৰ আপোনালোকৰ ৰোগ প্ৰতিৰোধ ক্ষমতা, মানসিক স্বাস্থ্যৰ যত্ন ল'ব বুলি কৈছে। শাওণ মাহত সাত্বিক আহাৰ, উপবাস আৰু নিয়মিত ধ্যানৰ দ্বাৰা বিশেষকৈ আপোনালোকৰ কৰ্মৰ ওপৰত ভাল প্ৰভাৱ পৰিব বুলি কৈছে। ৰাহু দ্বাদশ ভাৱত থকাৰ বাবে অযথা গোপন শত্ৰুৰ পৰা সাৱধান হ'ব লাগিব। গোপন খৰচৰ পৰা সাৱধান হওক। আগষ্ট মাহত ডাঙৰ ৰিস্কি বিনিয়োগ আপোনালোকে নকৰিব। শনিৰ উপায় হৈছে দান
গৰীবক সেৱা কৰক। শনিবাৰে বিশেষকৈ শনি পূজনৰ দ্বাৰা অৰ্থনৈতিক যি বাধাবোৰ কম হ'ব বুলি কৈছে। বৃহস্পতিবাৰে ভগৱান বিষ্ণু পূজা কৰক আৰু পিতাম্বৰ তথা হালধীয়া ফুল অৰ্পণ কৰক বুলি কৈছে। এই আগষ্ট মাহত মীন ৰাশিৰ জাতক জাতিকাসকলে যিখিনি কাম কৰিব সেইখিনি সুন্দৰভাৱে নিয়াৰিকৈ পৰিপাটিকৈ ধৈৰ্য ধৰি কামখিনি কৰক আৰু যাতে কোনো ধৰণৰ ত্ৰুটি নহয়, ভুল নহয়, তাৰ প্ৰতি কিন্তু এক্টিভ থাকিব লাগিব, সক্ৰিয় হৈ থাকিব লাগিব বুলি কৈছে। সকলোৰে অৰ্থাৎ মীন ৰাশিৰ জাতক জাতিকাসকলৰ 2026 চনৰ আগষ্ট মাহটো ভালদৰে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। যদিহে আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দি আমাৰ মনোবল বঢ়োৱাত সহায় কৰিব। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ। আপোনালোকৰ দিনটো শুভ হওক। হৰ হৰ মহাদেৱ, ওম নমঃ শিৱায়, জয় মা লক্ষ্মী।